বরাবর ছাত্রছাত্রীসকল, তোমালোকে চাই আছা মানস টিউটৰিয়েল অনলাইন চেনেলটি। আজি আমি ট্ৰিগনোমেট্ৰি ইন্ট্ৰডাকশ্যন পাৰ্টটোলৈ আগবাঢ়িছোঁ। আহা, আমি ভিডিঅ'টি দেৰি নকৰি আৰম্ভ কৰোঁ। আজি এতিয়া আমি আলোচনা কৰিবলৈ লৈছোঁ ত্ৰিকোণমিতিক অনুপাতবোৰৰ মাজত সম্পৰ্ক। তাৰ আগত আমি অকণমান সমকোণী ত্ৰিভুজৰ বিষয়ে আলোচনা কৰোঁ। আহা, তোমালোকে চোৱা, এইটো এটা সমকোণী ত্ৰিভুজ। কিয় সমকোণী ত্ৰিভুজ? এইটো কোণ ইয়াৰ 90 ডিগ্ৰী, বি কোণটো ইয়াৰ 90 ডিগ্ৰী। এতিয়া চোৱা তোমালোকে, ইয়াৰে লম্ব এইডালক কিয় ক'লে, ভূমি এইডালক কিয় ক'লে, কৰ্ণ ইয়াৰ এইডালক কিয় ক'লে? ঠিক আছে, আমি ইতিমধ্যে তোমালোকক মই কৈছিলোঁৱে যে চাইন থিতা কি বস্তু, কষ্ট থিতা কি বস্তু, টেন থিতা কি বস্তু, এইখিনি আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম। গতিকে আজি আমি এইটো ভিডিঅ'ত এইখিনি কথা আমি আলোচনা কৰিব লাগিব। এতিয়া চোৱা, আমি সমকোণী ত্ৰিভুজ এইটো ল'লোঁ, যদি আমি কোণ এইটো নাম দিছোঁ থিতা, এই কোণটোৰ নাম দিছোঁ চি কোণটোৰ নাম দিলোঁ আমি, ধৰি লোৱা থিতা নাম দিলোঁ, এইটো স্পেচিয়েলি এটা নাম দিলোঁ থিতা। এতিয়া চোৱা, এই থিতাৰ যিটো বিপৰীত কোণ, থিতা কোণটোৰ যিটো বিপৰীত বাহু, থিতা কোণটোৰ যিডাল বিপৰীত বাহু আছে, সেইডালক ক'ব লম্ব, বা সেইডালক তোমালোকে কি বুলি ক'বা, কোণ থিতা বিপৰীত বাহু বুলি ক'ব পাৰা, বা লম্ব বুলি ক'বা। নেক্সট তোমালোকৰ কি হৈছে, থিতা কোণৰ লগত যিডাল বাহু লগ লাগি আছে, সেইডালক ক'ব সন্নিহিত বাহু বা ভূমি বুলি ক'ব। এইডালক ক'ব ভূমি বা সন্নিহিত বাহু বুলি কয়। এতিয়া চোৱা, 90 ডিগ্ৰী কোণৰ বিপৰীত বাহুডালক কয় কৰ্ণ। এইটো 90 ডিগ্ৰী কোণ, ইয়াৰ বিপৰীত বাহুডাল সদায় ইয়াক ক'ব কৰ্ণ। এতিয়া তোমালোকে আহা যে চাইন থিতা কি বস্তু চাওঁ। চাইন থিতা মানে বেলেগ একো নহয়, চাইন হৈছে থিতাৰ চাইন। থিতাৰ চাইন কি বস্তু, কোণ থিতাৰ চাইন কি বস্তু, এইটো বেলেগ একো নহয়, এটা অনুপাত। এটা অনুপাত হয় কাৰ অনুপাত, লম্ব আৰু কৰ্ণৰ মাজৰ অনুপাত। চোৱা, আমি ইয়াত লিখি দিছোঁ ধুনীয়াকৈ। চোৱা, চাইন থিতা মানে হৈছে তোমাৰ এইটো যদি থিতা কোণ হয়, ইয়াৰ বিপৰীত বাহুডাল, থিতা কোণৰ বিপৰীত বাহু, এই যিটো থিতা আছে এই কোণটোৰ বিপৰীত বাহুডাল আৰু কৰ্ণৰ মাজৰ অনুপাত, গম পালানে? গতিকে এইটো কি ক'ব, লম্ব বাই কৰ্ণ বুলি ক'ব। চাইন থিতা আজিকালিতো লম্ব বাই কৰ্ণ, কৰ্ণত তোমালোকে অতি বুজ বুলিও ক'ব পাৰা, বা কৰ্ণ বুলি ক'ব পাৰা। কোণ থিতাৰ বিপৰীত বাহুডালক কি বুলি ক'ব, লম্ব। ঠিক তেনেদৰে কচ, কচ থিতালৈ আহিছোঁ, কচ থিতাটো চাবা, কচ থিতা যদি হয় তেনেহ'লে আমাৰ কি হয়, ভূমি বাই কৰ্ণ হয়। ইয়াত লিখিছোঁ চোৱা, ভূমি বাই কৰ্ণ, অৰ্থাৎ কোণ থিতাৰ সন্নিহিত বাহুডাল আৰু কৰ্ণ বা উটিভুজৰ যিটো অনুপাত, সেইটোৱে হৈছে কচ থিতা। ঠিকদৰে তেনেদৰে টেন থিতাটো হৈছে এই কোণ থিতাৰ বিপৰীত বাহু আৰু সন্নিহিত বাহুৰ অনুপাত, এই দুটা বাহুৰ অনুপাতটোৱে হৈছে টেন থিতা। টেন থিতা বুলি ক'লে আমি এই দুটা বাহুৰ কথা আলোচনা কৰিম, বা এই দুটা বাহু বুজিম আমি। এতিয়া চোৱা, সেইকাৰণে কয় লম্ব বাই ভূমি, টেন থিতা কিমান হয়, লম্ব বাই ভূমি। এতিয়া চোৱা, চাইন বুলি ক'লে আমি কোন দুটাৰ কথা আলোচনা কৰিম, এইডাল বাহু আৰু এইডাল বাহুৰ কথা। তাৰপিছত কচ বুলি ক'লে আমি কৰিম, কম কোনডালৰ কথা, এইডাল আৰু এইডাল বাহুৰ কথা, ভূমি আৰু কৰ্ণৰ কথা। ঠিক তেনেদৰে টেনৰ কথা ক'লে আমি কাৰ কথা বুজিম, লম্ব আৰু ভূমিৰ, এই দুটা বাহুৰ কথা আমি বুজি ল'ম। ঠিক তোমালোকে কচেক থিতা উলিয়াব পাৰা, কচেক থিতাটো তোমালোকে জানাই চাইন থিতাৰ কি হয়, অনুন্নক। চাইন থিতাৰ অনুন্নকটোৱে হয় কচেক থিতা। চাইন থিতাৰ অনুন্নক কিমান, 1/sin θ, তোমালোকে জানা এইটো কথা। এতিয়া গতিকে এইটো কি হ'ব, উলটি যাব, কচেক থিতাটো চাইন থিতাৰ উল্টাটো হ'ব, অৰ্থাৎ কৰ্ণ বাই ভূমি হ'ব, লম্ব হ'ব। চোৱা, কৰ্ণ বাই লম্ব, ঠিক চেক থিতাটো কচেক থিতাৰ উলোটাটো হৈছে, কৰ্ণ বাই ভূমি হৈছে। চোৱা, আৰু টেন থিতাটো, কট থিতাটো টেন থিতাৰ উল্টা হৈছে, ভূমি বাই লম্ব। এতিয়া চোৱা, ইয়াৰ পৰা আমি কি কৰিছোঁ, ৰিলেশ্যন আমি লৈছোঁ। মই কৈছোঁৱে চাইন থিতা আজিকালি আমি কি লিখিব পাৰোঁ, 1/cosθ, কচ থিতা আজিকালিতো 1/sec θ, টেন থিতা আজিকালিতো 1/cotθ, কচেক থিতা আজিকালি 1/sin θ, চেক থিতা আজিকালিতো 1/cosθ, কট থিতা আজিকালিতো 1/tan θ। ঠিক তেনেদৰে টেন থিতা আজিকালিতো 1/cotθ, এইটোৰ এইটো উল্টাটো, এইটোৰ এইটো উল্টাটো, আৰু এইটোৰ এইটো উল্টাটো, তোমালোকে বুজি পালা এইখিনি কথা। এতিয়া চোৱা, আমি এটা অকণমান বেলেগ পেজত অকণমান আমি চাই লওঁ, এইটো বেলেগকৈ অকণমান। ইয়াত চোৱা, অকণমান মই ইয়াতে মান বহুৱাই দিছোঁ, তোমালোকে মন কৰা, এইটো সমকোণী ত্ৰিভুজ। সমকোণী ত্ৰিভুজটোৰ চাইন থিতা আমি উলিয়াব লাগে, ইয়াতে বাহুকেইটাৰ মান দিয়া আছে, আমি চাইন থিতা কিমান উলিয়াব লাগে। তোমালোকে জানা চাইন থিতা মানে কি হয়, লম্ব বাই কৰ্ণ, এইটো সদায় তোমালোকে মনত ৰাখিব লাগিব। লম্ব মানে এইটো কোণ লৈছোঁ আমি, যিটো আমি এইটো কোণ, এটা সূক্ষ্ম কোণ আমি লৈছোঁ থিতা, এই সূক্ষ্ম কোণটোৰ বিপৰীত বাহুটো,
সূক্ষ্ম কোণটোৰ বিপৰীত বাহুটো কিমান আছে? লম্ব। গতিকে লম্ব কিমান? এ বি লম্ব। তাৰপিছত কৰ্ণ, লম্ব বাই কৰ্ণ, কৰ্ণ কিমান আছে? 90 ডিগ্ৰী কোণৰ বিপৰীত বাহুডাল কিমান আছে? এ চি। গতিকে এ বি বাই এ চি। এতিয়া এ বি কিমান দিয়া আছে? 5। গতিকে 5 দিলোঁ। এ চি কিমান দিয়া আছে? 10। গতিকে কিমান দিলোঁ? 10 দিলোঁ। গতিকে চাইন থিটা কিমান গম পালা? 5/10। গতিকে চাইন থিটা 5/10 পালোঁ। এতিয়া কচেক থিটাটো তোমালোকে জানা ওলটি যায়, 1/sin θ হয়। গতিকে এইবাৰটো ওলটি যাব, 10/5 হ'ব। ঠিক তেনেদৰে কচেক থিটাটো চোৱা, আমি 10/5 কেনেকৈ পালোঁ এইটো দেখাই দিছোঁ তোমালোকক। কচেক থিটা আজিলেটো 1/sin θ তোমালোকে ইতিমধ্যে পাইছা, ইয়াতে চালে গম পাবা তোমালোকে ইতিমধ্যে পাইছা, এইটো এইটো পাইছা। গতিকে আমি চোৱা এতিয়া কি কৰিছোঁ, 1/sin θ, চাইন থিটাৰ মান কিমান পাইছোঁ? এইটো 1 থাকিলে ওপৰত, তলত চাইন থিটাৰ মান কিমান পাইছোঁ? 5/10। গতিকে 5/10 বহাই দিলোঁ, এইটো 1 আছে, এইটো হৰণ হৈছে, পূৰণ কৰিলে ওলটি যাব, গতিকে 10/5 হ'ল। তাৰপিছত কি হ'ব, এইটো পূৰণ কৰিলে একৰ লগত যিয়ে পূৰণ নকৰে সিমানে পায়, গতিকে 10/5 হ'ল। এইটো কচেক থিটা কেনেকৈ পালোঁ তোমালোকে গম পালা। ঠিক তেনেদৰে তোমালোকে কষ্ট থিটা উলিয়াব পাৰিবা। কষ্ট থিটা ওলালে এইটো কি হৈ যাব, এইটো ভূমি হৈ যাব, ভূমি বাই কৰ্ণ হৈ যাব। ভূমি কিমান দিয়া আছে ইয়াতে? 20 হ'লে এইটো কিমান হৈ যাব? 7 হৈ যাব। এইটো 7/ কিমান হৈ যাব? 10। বাকী কৰ্ণটো ঠিকে থাকিব, 10θ উলিয়াব পাৰিবা তোমালোকে, লম্ব বাই ভূমি হ'ব তেতিয়া। ঠিক তেনেদৰে তোমালোকে বাকীখিনি উলিয়াবা, তোমালোকক হোমৱৰ্ক হিচাপে দিলোঁ। এইখিনি তোমালোকে চোৱা ভালদৰে আৰু মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।